স্বাস্থ্যৰ বিষয়ে অলপ ক'ব বিচাৰিছোঁ। শিশু আৰু কিশোৰৰ মানসিক স্বাস্থ্যটো ইমান মানে কিয় গুৰুত্বপূৰ্ণ সেইটো বিষয়ে জনাটো বহুত দৰকাৰী। এজন শিশু বা কিশোৰৰ যিটো মানসিক স্বাস্থ্য আৰু যিটো যিটো আপোনাৰ মানে নৰ্মেলি যিটো বাচ্চা এটা ডাঙৰ হয় বা যিটো নৰ্মেল ব্ৰেইন ডেভেলপমেণ্ট বুলি কয়, সেই গোটেইখিনি মিলি মানসিক স্বাস্থ্যৰ লগত জড়িত আছে। এতিয়া যদি আমি ডাঙৰ মানুহৰ লগত আমি তুলনা কৰোঁ, তেতিয়াহ'লে শিশু আৰু কিশোৰৰ মানসিক স্বাস্থ্যটো বহুত বেলেগ হয়। শিশু আৰু কিশোৰৰ মানসিক স্বাস্থ্যটো বহুত কথাতে জড়িত থাকে, যেনেকৈ ধৰক যিটো পৰিয়ালত ডাঙৰ হৈছে, কেনেকুৱা এটা পৰিৱেশ মা দেউতাই দিছে, কেনেকুৱা লগ বন্ধু পাইছে, কেনেকুৱা এখন স্কুলত পঢ়িছে, স্কুলত কি পৰিৱেশ পাইছে, কেনেকুৱা এখন সমাজত আছে, এই গোটেইখিনি মিলিয়ে শিশুৰ মানসিক স্বাস্থ্যটোৰ ওপৰত এটা ইম্পেক্ট বা এটা প্ৰভাৱ এটা পেলায়। এতিয়া শিশু বা কিশোৰৰ মানসিক স্বাস্থ্যটো কি কাৰণে ইমান দৰকাৰী? আজিকালি মানুহে যদি আপুনি প্ৰশ্ন কৰে, কোনো এইটো বুজি নাপায় কি সৰু ল'ৰা ছোৱালীৰো মানসিক প্ৰব্লেম হ'ব পাৰে। যিবিলাকে সেইটো ভোগে তেওঁলোকেহে বুজি পায়। বহুত মানুহে এইটো প্ৰশ্ন কৰে কি বাচ্চাবিলাকৰ জানো মানসিক প্ৰব্লেম হয়, তেওঁলোকক জানো চাইকিয়াট্ৰিষ্ট বা চাইক'লজিষ্টৰ তাত নিব লগা পৰে জানো, এনেকুৱা বাচ্চা আছে জানো, কিন্তু আচলতে এনেকুৱা বহুত আছে, কিন্তু বাচ্চাবোৰে নিজে ক'ব নোৱাৰে, সেইবোৰ বস্তু নিজে এক্সপ্ৰেছ কৰিব নোৱাৰে। সেইটো কাৰণে মা দেউতা বা স্কুলৰ টিচাৰে সেইটো বুজি নাপায় আৰু সেইকাৰণে ভাবিব নোৱাৰে কি বাচ্চা এটাৰ মানসিক প্ৰব্লেম হ'ব পাৰে। গতিকে সেই বস্তুটো বুজি পাবৰ কাৰণে মা দেউতা বা স্কুলৰ টিচাৰে বহুত বস্তু, বহুত ইম্পৰ্টেণ্ট কিছুমান বস্তু জানি থোৱাটো দৰকাৰ। এতিয়া বাচ্চাবিলাক শিশু বা কিশোৰৰ যিটো মানে তেওঁলোকে যিটো সময়ৰ পৰা এনেকৈ ডাঙৰ হয় বা এই এই বয়সটো, এইটো বহুত মানে বহুত ইম্পৰ্টেণ্ট বা বহুত দৰকাৰ, বহুত মানে এই ফেজটো বহুত ইম্পৰ্টেণ্ট হয়। এইকাৰণে হয় কি সেইটো সময়ত আমি বাচ্চাটোক যি ধৰণে আমি গাইড কৰোঁ বা যি ধৰণে আমি তেওঁলোকক শিকাওঁ, সেইখিনি বস্তু থাকি গৈ তেওঁ মানে সদায়ৰ কাৰণে থাকি যাব আৰু সেইটো বস্তুৱে বাচ্চাটোৱে ল'ব। এতিয়া ল'ৰা ছোৱালীবিলাকে ঘৰৰ পৰা শিকি আহে, মা দেউতাক দেখি চব বস্তু শিকে, তো সেইধৰণে তেওঁলোকৰ ব্যৱহাৰটো তেওঁলোকে গঢ়ি লয় বা স্কুলত যিটো দেখে সেই হিচাপে তেওঁলোকে কৰে। গতিকে এটা বাচ্চা যিহেতু তেওঁলোক আমাৰ ফিউচাৰ হয়, ফিউচাৰ জেনেৰেশ্যনটো এই শিশু আৰু কিশোৰৰ ওপৰত ডিপেণ্ড কৰে, যিহেতুকে 39% আমাৰ দেশৰ পপুলেশ্যনৰ ভিতৰত শিশু আৰু কিশোৰ হয়। গতিকে তেওঁলোকৰ মানসিক স্বাস্থ্যটো ভাল হোৱাটো বা তেওঁলোক ভালকৈ ডাঙৰ হোৱাটোৱে আমাৰ ফিউচাৰটো ডিচাইড কৰা যাব। 2015-2016 যিটো নেশ্যনেল মেণ্টেল হেল্থ ছাৰ্ভে হৈছে, তাত দেখা গৈছে কি 13 আৰু 17 বছৰ বয়সৰ ল'ৰা ছোৱালীবিলাকৰ এটলিষ্ট আপোনাৰ 90 লাখমান এনেকুৱা বয়সৰ ল'ৰা ছোৱালীক মানসিক স্বাস্থ্যৰ সহায়ৰ দৰকাৰ হৈছে বা তেওঁলোকে চাইকিয়াট্ৰিষ্ট বা চাইক'লজিষ্টৰ তাত যাব লগা হৈছে। এতিয়া এনেকুৱা এই বয়সৰ ল'ৰা ছোৱালী বা শিশু কিশোৰৰ কি কি সাধাৰণ বা কমন কি কি মানসিক প্ৰব্লেম হ'ব পাৰে? এতিয়া যদি বাচ্চাটোৱে যিটো বয়সত যি যি কাম কৰিব লাগে, যি যি কথা যি যি কৰিব পাৰে, সেইটো যদি কৰিব পৰা নাই বা বহুত বেছি চিন্তা কৰে বা বহুত বেছি দুখ কৰে বা মৰিবলৈ চেষ্টা কৰে, নিজকে হাৰ্ম কৰিব চেষ্টা কৰে, কিছুমান ব্যৱহাৰৰ সলনি হয়, যেনেকৈ বহুত খং কৰে, বহুত বেছি উৎপাত কৰে, এক জেগাত বহি নাথাকে, বহুত ইফাল ইফাল দৌৰা ফুৰা কৰে, বা কিছুমান মানে পঢ়া শুনাত লিখা মেলা শিকিবলৈ অসুবিধা হয়, বা স্কুলৰ টিচাৰে কিবা কমপ্লেইন দিয়ে, বা অইন কিছুমান বেমাৰ যিবোৰ ডাঙৰতো হয়, যেনেকৈ ছিজোফ্ৰেনিয়া বা বাইপোলাৰ ডিজৰ্ডাৰ, এইবিলাক চব প্ৰব্লেম এটা শিশু বা কিশোৰৰ হ'ব পাৰে। এতিয়া এইটো জানিব লাগে কি বাচ্চা বা শিশু কিশোৰৰ সময়ত হোৱা কিছুমান মানসিক বেমাৰ ডাঙৰলৈকে থাকি যায় নেকি। বহুত বাচ্চাৰ এনেকুৱা হয়, বহুত মেণ্টেল প্ৰব্লেম বা চাইকিয়াট্ৰিক প্ৰব্লেম যিটো ডাঙৰত হয়, সেইটো হয়তো সৰু কালত, শিশু বা কিশোৰৰ কালত সেইটো ডিটেক্ট নহ'ল বা সেইটো ইমান মানে চকুত নপৰিলে, ডক্টৰৰ তাত নিয়া নহ'ল, তে সেইবিলাক বস্তু মানে কণ্টিনিউ হয়, কেতিয়াবা
ডাঙর কাললৈকে যায় আর বেশিরভাগ এনেকা সর কালত হওয়া প্রবলেমবিল ডাঙরলকে থাকি যায়। গতি এই সময়তে যদি সিহতর মানে ভালকে আমি ইন্টারভেনশন করো বা আমি বুঝি পাও, বুঝি পাই ফেলে সেই ট্রিটমেন্টটা দিয়া যায় তেতিয়া হলে পিছলে সেটু ঠিক হয়ে যাওয়ার বহুত মানে চান্স থাকে। এতিয়া বাচ্চা এটার মানসিক প্রবলেম হওয়াটো মা দেউতায় কেনেকে সন্দেহ করিবা করিব বা কেনেকে তেওঁলোকে বুঝি পাব পারে কি মোর বাচ্চাটোর কিবা মানসিক প্রবলেম হয়েছে নাকি। এটা বাচ্চা এটাতো নিজে কবলে নোৱাৰে কি মোর এনেকুৱা হয়েছে, এটু কিন্তু আমি তেওঁলোকৰ ব্যবহারত বা কিছুমান সিহঁতর এক্টিভিটিত আমি সেটো ধরা পেলাব পাৰো। যেনেকে যদি বাচ্চাটো হঠাতে ব্যবহার সলনি হল, পড়া শুনা ভালৰ পৰা বেয়ালে গুছি আহিলে, মনোযোগটো কমি যায়, বহুত বেছি চিন্তা করে, বহুত বেছি ভয় খাব পাৰে বা অকলে অকলে কান্দে, খুব খং করে বা বেছিকে বেছিকে কথা কবলে লৈছে বা খাবলে ইচ্ছা নকৰে বা টোপনি কম হৈছে বা নিজকে হার্ম কৰিব চেষ্টা কৰিছে, আৰু এইবিলাক সকলো যদি লক্ষ্য করে তেতিয়াহলে পেৰেণ্টছে এইটো মানে সাসপেক্ট কৰাটো দরকার যে মোৰ বাচ্চাটোৰ কি জানি মানসিক কিবা অসুবিধা হৈছে। আৰু কেতিয়াবা স্কুলৰ পৰাও কিছুমান কমপ্লেইন আহে, স্কুল বা বাচ্চাটো য'ত খেলে বা ক'ৰবাত টিউশ্যন কৰে সেই মানুহ সেই টিচাৰ বা তেওঁলোকেও যদি সেইটো মন কৰে বা সেইটো লক্ষ্য কৰে সেইটো যদি পেৰেণ্টছক কয় তেতিয়াও কিন্তু মা দেউতাই সেইটো বস্তু অলপ ইম্পৰ্টেণ্ট হিচাপে লৈ চাইক'লজিষ্ট বা চাইকিয়াট্ৰিষ্ট বা তেনেকুৱা কাৰোবাৰ ওচৰত বাচ্চাটো লৈ যোৱাটো বহুত দৰকাৰী। এতিয়া বাচ্চাবিলাকৰ কি কাৰণে মানসিক প্ৰব্লেম হ'ব পাৰে এইটো বহুত বহুত কাৰণ হ'ব পাৰে। এইটো বংশগত হ'ব পাৰে, এইটো পৰিৱেশৰ কাৰণে হ'ব পাৰে বা কিছুমান অন্যান্য কিছুমান ঘৰুৱা কিছুমান প্ৰব্লেমৰ কাৰণে হ'ব পাৰে বা কিছুমান বাচ্চাৰ মানসিক প্ৰব্লেম যদি মা দেউতাৰো মানসিক প্ৰব্লেম থাকে সেইটো কাৰণেও কিন্তু বাচ্চাবিলাকৰ মানসিক প্ৰব্লেম হ'ব পাৰে। এতিয়া মানসিক প্রবলেম যদি শিশু কিশোরের হয় সেটু আমি ট্রিট করে ভাল করব পারোনে নাই সেটু একটা প্রশ্ন আহিব পারে। এতিয়া বাচ্চা এটার মানসিক প্রবলেমটো ঠিক করাটো হয়তো সময় লাগিব পারে, বহুত দিন প্রবলেমটো থাকিব পারে কিন্তু এনেকুৱা নহয় যে এটু ঠিক করব নোৱাৰে। এটু ঠিক করবর কারণে আপনার একটা ভাল পরিবেশ এটাও দরকার, মেডিসিনেরও দরকার আর কাউন্সেলিংৰো দরকার। তো গোটেইখিনি মিলি এইখিনি বাচ্চার এই প্রবলেমব ঠিক করব পারা যায়। এটা কেনেকুৱা ধরনের ট্রিটমেন্ট বাচ্চাবিলাকৰ কারণে সুটেবল বা তেওঁলোকৰ কারণে বেস্ট হব পাৰে। এটা অকল এনেকুৱা নহয় কি অকল দরবেই ঠিক করব পাৰে বা এনেকুৱা নহয় যে দরব নহলেও চলি যাব। বাচ্চা এটার মানসিক প্রবলেম ঠিক করার কারণে কি কারণে হয়েছে সেটো প্রথম জানাটো দরকারী। যদি সেইটো কিবা পৰিৱেশৰ কাৰণে হৈছে বা কিবা চিটুৱেশ্যনৰ কাৰণে হৈছে সেই বস্তুটো কাৰেক্ট কৰিব পৰা যায়, কাউন্সেলিঙৰ দৰকাৰ, লগতে দৰবৰো দৰকাৰ পৰে। এই গোটেইখিনি মিলি একেলগে কৰিলেহে বাচ্চাটোৰ মানসিক স্বাস্থ্যটো ঠিক কৰিব পৰা যায়। এতিয়া এইটোও প্ৰশ্ন আহিব পাৰে কি চাইকিয়াট্ৰিৰ দৰব খালে বাচ্চাবিলাকৰ ব্ৰেইনটো যিহেতু বাচ্চাবিলাকৰ বা শিশুবিলাকৰ ব্ৰেইনটো এইটো সময়ত ডেভেলপ হৈ গৈ থাকে, 5 বছৰলৈকে 90% ব্ৰেইন ডেভেলপমেণ্ট হয়। গতিকে এইটো চিন্তা আহিব পাৰে কি হয়তো মানসিক দৰৱ খালে কিজানি বাচ্চাটোৰ ব্ৰেইন ডেভেলপমেণ্টত প্ৰব্লেম হ'ব পাৰে। কিন্তু যদি সেই সময়ত বাচ্চাটোৰ মানসিক বেমাৰ হৈ আছে আৰু ট্ৰিটমেণ্ট কৰা নাযায় সেইটোৰ কাৰণে ব্ৰেইন ডেভেলপমেণ্টত প্ৰব্লেম হ'ব পাৰে। গতিকে দৰৱ দিয়াটো বহুত দরকারি, সেইটো সময় দরব দি যদি আমি মানসিক প্রবলেমখিনি কন্ট্রোল করব পাৰো তেতিয়াহে নর্মেলি ব্রেইনটো ডেভেলপ হব। আর যদি কিবা সাইড ইফেক্ট থাকে তেতিয়াহলে যোন সাইকিয়াট্রিস্টে তেওঁক চাই আছে সেই সাইড ইফেক্টটো কেনেকে কন্ট্রোল করব পাৰি সেইটো তেওঁ ভালকে বুঝি পায় আর সেইটো তেওঁ ভালকে সেইটো গাইড করব পাৰিব আর সেই হিসাবে দরবটো ডোজ কিমান কি দিব লাগে সেইমতে দিব পাৰিব। আপোনালোকে ভাবিব পাৰে কি এইটো মোৰ বাচ্চাটোৰ বা শিশু কিশোৰৰ এই মানসিক প্ৰব্লেম লৈ
কার তালে যাব পাৰো। সেইটো কাৰণে আপুনি সাইকিয়াট্রিস্টৰ তাত যাব পাৰে, সাইকোলজিষ্টৰ তাত যাব পাৰে, সাইকিয়াট্রিক সোশ্যাল ওয়ার্কার বুলি কয়, কাউন্সিলর কয়, সাইকিয়াট্রিক নার্সেস থাকে, বা কিছুমান নন গভর্নমেন্ট অর্গানাইজেশন বা গভর্নমেন্ট কিছুমান অর্গানাইজেশন থাকে যত মানে শিশু কিশোরের মানসিক স্বাস্থ্যটো চোৱা যায়। গতিকে আপনি এওঁলোক যিকোনো তাত গৈ হেল্প লব পাৰে। এতিয়া স্কুলৰ টিচাৰ বা প্ৰিন্সিপাল তেওঁলোকে ভয় ভয় কৰিব লাগে নেকি যে বাচ্চা তেওঁলোকৰ স্কুলত পঢ়ি থকা বাচ্চা এটাৰ মানসিক ৰোগ আছে বুলি? আচলতে স্কুল এখনৰ বা টিচাৰ এজনৰ বহুত ডাঙৰ ৰোল আছে এটা বাচ্চাৰ মানসিক ৰোগটো ডিটেক্ট কৰাটো। এতিয়া তেওঁলোকে এটা ক্লাছত পঢ়ালে কোনটো বাচ্চা কিবা প্ৰব্লেম আছে বা নৰ্মেল নহয় সেইটো তেওঁলোকে এইকাৰণে গম পাব, কাৰণ দিনটোৰ বেছিভাগ সময় বাচ্চা এটা স্কুলত থাকে, মা দেউতাকৰ লগত বাকী সময়খিনি থাকে। গতিকে তেওঁলোকে যদি সেইটো ধৰা পেলায়, সেইটো তেওঁ ঘৰত মানে পেৰেণ্টছক কৈ দিয়ে, বা তেওঁলোকে যিটো হস্পিটেল বা ডক্টৰৰ লগত বাচ্চাটো দেখুৱাই শিশু কিশোৰটো দেখুৱাই আছে তেওঁলোকৰ লগত যদি মিলি ফেলে বাচ্চাটোৰ বা শিশুটোৰ প্ৰব্লেমৰ লগত হেল্প কৰিব পাৰে, কাৰণ কিয় ডক্টৰ বা সাইকিয়াট্ৰিষ্টে তেওঁলোকক গাইড কৰিব পাৰে যে আপোনালোকে বাচ্চাটোক এনেকৈ এনেকৈ হেণ্ডেল কৰক, কাৰণ যিহেতুকে বাচ্চাটোৱে দিনৰ আধা টাইমটো স্কুলতে থাকে। গতিকে স্কুল অথৰিটিজ, প্ৰিন্সিপাল, তেওঁলোকৰ বহুত ডাঙৰ এটা ৰোল আছে এটা শিশু কিশোৰৰ মানসিক প্ৰব্লেমত সহায় কৰাটো, আৰু এটা তেওঁলোকক বহুত ভাল পৰিৱেশ দিয়াটো য'ত তেওঁলোকে বহুত ভাল হৈ আগবাঢ়ি যাব পাৰে। এজন মা দেউতাই নিজৰ বাচ্চা এটাৰ বা শিশু কিশোৰৰ মানসিক স্বাস্থ্যটো বা নৰ্মেল যিটো ব্ৰেইন ডেভেলপমেণ্ট হয় সেইটো কেনেকৈ ঠিকমতে আগবঢ়াব পাৰি, সেইটোৰ কাৰণে তেওঁলোকে কি কৰিব পাৰে। এতিয়া বাচ্চা এটাৰ মানসিক স্বাস্থ্যটোৰ লগত জড়িত নৰ্মেল ব্ৰেইন ডেভেলপমেণ্টটো, ব্ৰেইনটো আমাৰ যদি ব্ৰেইনটো নৰ্মেলি ডেভেলপ নহয় তেতিয়াহ'লে মানসিক কিছুমান লক্ষণ দেখা দিব পাৰে। সো গতিকে ব্রেইনটো ভালকে ডেভেলপ হওয়াটো প্রেগনেন্সির পরাই স্টার্ট হয়। এতিয়া প্রেগনেন্ট হওয়ার পরাই আপনার বাচ্চাটোর ব্রেইনটো তার পরাই ডেভেলপ হয়ে আহি থাকে। গতিকে আপনি প্রেগনেন্ট হওয়া টাইমের পরাই আপনাদের সময় মতে ডক্টরক দেখা, ভালকে খানা খাওয়া, ভালকে খাওয়া বোয়া করা, ভাল বস্তু খাওয়াটো, এটা সুন্দর পরিবেশ, এটা মাকজনী বিশেষকে এটা ভাল পরিবেশ পাতো, তেওঁৰ ওপৰত যাতে কোনো ধৰণৰ ষ্ট্ৰেছ নপৰে বা তেওঁ কোনো ধৰণৰ যাতে তেওঁৰ হাজবেণ্ড বা ঘৰৰ মানুহে কোনো ধৰণৰ ষ্ট্ৰেছ বা এনেকুৱা এটা বেয়া পৰিবেশ এটা নিদিয়ে, সেইটো বহুত দৰকাৰী। এতিয়া যদি প্ৰেগনেন্সি টাইমত কিছুমান দৰৱ বা খোৱা বোৱাত কিছুমান অসুবিধা হয় বা কিছুমান ট্ৰমা বুলি কয়, যেনেকৈ ধৰক তেওঁ দুখ পালে বা পৰি গ'ল, সেইবিলাক বস্তুৰ কাৰণেও পিছত বাচ্চাটো যেতিয়া জন্ম হ'ব তেতিয়াও কিন্তু পিছলে কিছুমান এফেক্ট পৰিব পাৰে, যেনেকৈ মেণ্টেল ৰিটাৰ্ডেশ্যন বুলি কয়, সেই বস্তুটো প্ৰেগনেন্সিৰ টাইমত কিছুমান অসুবিধা হ'লে সেইটো পিছলে হ'ব পাৰে। গতিকে এই প্ৰেগনেন্সিৰ টাইমত সবখিনি বস্তু ভালে ৰখাটো বহুত দৰকাৰী হয়, সময়মতে চেক আপ কৰি থকাটো, যেতিয়া ডেলিভাৰী হয় ডেলিভাৰী হোৱা সময়ত মানে একো প্ৰব্লেম নোহোৱাটো বহুত দৰকাৰী। ডেলিভাৰী হোৱা সময়ত যদি হস্পিটেলত গৈ নকৰে বা তাতে কিছুমান প্ৰব্লেম হয় যে দেৰি হ'ল বা সময়তকৈ আগত ডেলিভাৰী হ'ল বা ডেলিভাৰী টাইমত বহুত সময় লাগিলে, সেইবিলাক হ'লে আপোনাৰ শিশুৰ ব্ৰেইনৰ ওপৰত কিছুমান এফেক্ট হ'ব পাৰে, সেইটোৰ কাৰণে পিছলৈ মানসিক প্ৰব্লেম হ'ব পাৰে। গতিকে সেইখিনি বস্তু মনত ৰাখি এজন মা দেউতা যেতিয়া বাচ্চা এটা হ'ব সেই প্ৰেগনেন্সি টাইমটো সাৱধানে থকাটো আৰু গোটেইখিনি কেয়াৰ লোৱাটো বহুত দৰকাৰী হয়, আৰু কিবা অসুবিধা থাকিলে ডক্টৰৰ তাত কনচাল্টেশ্যন কৰাটো বহুত দৰকাৰী হয়। এক্সামটো শিশু আৰু কিশোৰৰ বহুত লাইফত এটা বহুত দৰকাৰী বস্তু, কিন্তু এই এক্সামৰ কাৰণে হয়তো বহুত ল'ৰা ছোৱালীৰ বেছি চিন্তা হৈ যাব পাৰে আৰু সেইটোৰ কাৰণে তেওঁলোকৰ পৰীক্ষাত কম নম্বৰ পোৱাৰো বহুত সম্ভাৱনা থাকে, সবৰে নহ'বও পাৰে, কিন্তু এই বস্তুটো পেৰেণ্টছ বা টিচাৰে কেনেকৈ টেকেল কৰিব লাগে এইটো বহুত দৰকাৰী হয়। এতিয়া মা দেউতা আৰু এই শিশু কিশোৰৰ টিচাৰজনে বহুত ভালকৈ জানে এই বাচ্চাটোৰ পৰা কিমানখিনি আশা কৰিব পাৰি, সেই বাচ্চাটোৱে কিমানখিনি ইণ্টেলিজেঞ্চ আছে বা সেই বাচ্চাটোৱে কিমানখিনি লেভেললৈকে ভাল কৰিব পাৰে,
বা পৰীক্ষাটো কিমান সহজ বা টান হৈছে বা আমি সেই বাচ্চাটোক আমি এনকাৰেজ কৰাটো যে তুমি পাৰিবা ভাল হ'ব বা পৰীক্ষাটো যদি কিবা কাৰণত বেয়াও হয় সেইটোৰ কাৰণে পানিশমেণ্ট দিব নালাগে বা তেওঁলোকক কোনো ধৰণৰ শাস্তি দিয়াটো মানে ঠিক নহ'ব আৰু যদি আমি যেনেকৈ বহুত মাক বাপেক বা টিচাৰে ইটো সিটো ল'ৰা ছোৱালীৰ লগত কম্পেয়াৰ কৰিব খোজে বা তুলনা কৰে কিন্তু সেইটো কৰাটো ইমান মানে ঠিক নহ'ব কাৰণ কিয় চব ল'ৰা ছোৱালীৰে ষ্ট্ৰেংথ আৰু উইকনেছ বেলেগ বেলেগ থাকে চবৰে বেলেগ বেলেগ জেগাত সিহঁতি ভাল কৰে বা কিছুমানে বেয়া কৰে গতিকে সেই তুলনা কৰিলে ল'ৰা ছোৱালীবিলাকৰ অলপ এফেক্ট হয় গতিকে মা দেউতা বা টিচাৰে সেই তুলনাটো নকৰাটো বেছি উচিত হয় আৰু যদি কিবা কাৰণত পৰীক্ষা বেয়া হ'ল কেনেকৈ সেইটো ঠিক কৰিব পাৰি কিছুমান আমি তেওঁলোকক মানে চলিউশ্যন দিব পাৰি পেৰেণ্টছ বা টিচাৰে আৰু সেই বাচ্চাটোৰ কিছুমান ষ্ট্ৰেংথ আৰু কিছুমান উইকনেছ আছে সেই বস্তুটো ধৰা পেলোৱাটো বহুত দৰকাৰী সেইটো বস্তু জানি লৈ তো আমি উইকনেছটোৰ ওপৰত কাম কৰি বাচ্চাটোৰ সেই উইকনেছটো ঠিক কৰিব পাৰোঁ আৰু ষ্ট্ৰেংথটোৰ ওপৰত সিহঁতক আমি আৰু ডেভেলপ কৰিব দিব পাৰোঁ আৰু সেই হিচাপে আগবাঢ়ি যাব পাৰোঁ আৰু এইখিনি কৰাৰ পিছতো যদি বাচ্চাটোৰ ঠিক কৰিব পৰা নাযায় তেতিয়াহ'লে চাইকিয়াট্ৰিষ্ট বা পিডিয়াট্ৰিচিয়ানক কনচাল্ট কৰি ল'ব পাৰে এতিয়া এইটো প্ৰশ্ন আহিব পাৰে কি কিছুমান দৰৱ বা টনিক খালে বাচ্চাবোৰৰ পঢ়া শুনাত ভাল হ'ব পাৰে নেকি এতিয়া কথাটো হৈছে কি যদি কিছুমান মেডিকেল বা কিছু মানসিক প্ৰব্লেমৰ কাৰণে বাচ্চা এটাৰ পঢ়া শুনাটো বেয়াৰ ফালে গৈ আছে তেতিয়াহ'লে সেই কণ্ডিশ্যনটো আপুনি ট্ৰিট কৰি ডক্টৰৰ তাত গৈ পেলাই ট্ৰিট কৰি পেলাই তেতিয়া সেইটো বস্তু ঠিক কৰি পঢ়া শুনাটো ঠিক হৈ যাব পাৰে কিন্তু এনেই যদি বাচ্চাটোৰ বা শিশুটোৰ একো অসুবিধা নাই কিন্তু বোলে এই পৰীক্ষাটো ভাল হওক বুলি কিবা টনিক কিবা ব্ৰেইন টনিক বা কিছুমান দৰৱ দিওঁ আৰু বাচ্চাটোৰ মেমৰি বা মনত থকা শক্তিটো বাঢ়ি যাব সেইটো কিন্তু আপোনালোকে ডক্টৰৰ লগত কনচাল্ট নকৰাকৈ সেইটো কেতিয়াও চেষ্টা নকৰিব গতিকে মানসিক স্বাস্থ্য শিশু আৰু কিশোৰৰ কিমান দৰকাৰ আপোনালোকে হয়তো অলপ কিবা বুজি পাইছে কাৰণ কিয় এটা ডাঙৰ মানুহৰ কিবা প্ৰব্লেমটো সৰুৰ পৰা ঠিক কৰাতকৈ সৰুৰ পৰাই যদি আমি বাচ্চাটোক ভালকৈ চব ঠিক ঠাক কৰি আগবঢ়াই ভাল এজন মেণ্টেল হেল্থ প্ৰব্লেম নথকা বাচ্চা এটা ডাঙৰ কৰিব পাৰোঁ সেইটো বেছি দৰকাৰী আৰু সেইটো আমাৰ হাতত আছে এবাৰ ডাঙৰ হৈ যোৱাৰ পিছত আমি সৰুকালৰ প্ৰব্লেমখিনি কেতিয়াও ঠিক কৰিব নোৱাৰোঁ কিন্তু সৰুতেই যদি আমি ভালকৈ মন দি গোটেইখিনি চাই সেইখিনি ঠিক কৰি ল'ব পাৰোঁ তেতিয়াহে এজন মানে সুখী আৰু মেণ্টেল হেল্থ ফ্ৰী মানুহে মেণ্টেল হেল্থ প্ৰব্লেম ফ্ৰী মানুহ এজন আমি এই সমাজত দিব পাৰোঁ